কচুতলীৰ বেদখলৰ আৰত দালাল চক্ৰবিষয়া। দালাল চক্ৰবিষয়া বিলি জনজাতীয় লোকৰ ভূমি দিছিল সন্দেহজনক লোকক। বিনিময়ত দালাল চক্ৰবিষয়াই লৈছিল বৃহৎ পৰিমাণৰ ধন। হয়, বিগত দহ বাৰ বছৰ পূৰ্বৰে সন্দেহজনক লোকক মাটি ক্ৰয় বিক্ৰয় কৰি এতিয়া বিপদত পৰিব একাংশ দালাল আৰু সেই সময়ত সোণাপুৰৰ চক্ৰবিষয়া। যিসকল চক্ৰবিষয়া আৰু দালালে মিলি মাটিৰ কাগজ পত্ৰ দিছিল আন শ্ৰেণীক, সেইসকল দালাল চক্ৰবিষয়া যিকোনো মুহূৰ্ততে মুখামুখি হ'ব আৰক্ষীৰ জেৰাৰ। উল্লেখ্য যে সেই সময়ৰ চক্ৰবিষয়াৰ সৈতে সনাপিটিকা থকা একাংশ দালালক ইতিমধ্যে চিনাক্ত কৰিছে আৰক্ষীয়ে। সেইসকলৰ সন্ধানত এতিয়া মহানগৰ আৰক্ষী। তাৰ সমান্তৰালকৈ এইবাৰ চক্ৰবিষয়া তদন্তলৈ অহাৰ কথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। নিশ্চয় অনা হ'ব, আমিতো আপীল কৰিম যে যিসকল চাৰ্কল অফিচাৰৰ এইটো কৰিলে তেওঁ কেনেকৈ তাত মাটি দিয়া হ'ল, কি কাৰণে ট্ৰাইবেল বেল্টত মাটি বেচা কিনা বা এনক্ৰচমেণ্টত তেওঁলোক ক'ত গৈছিলে, এইবিলাক গোটেই কথা চাব লাগিব। এইবিলাক কংগ্ৰেছৰ কুপি দিছিলে। ইয়াত আমাৰ যিখিনি প্ৰাৰম্ভিক তথ্য, কিছুমান দালাল আমি পাইছোঁ যিবিলাক দালালে আনি তাত বহাই দিয়ে, এবাৰ দালালো চিনাক্ত হৈছে আৰু সেইবিলাকৰ ওপৰত বিহিত ব্যৱস্থা লোৱা হ'ব। অৰ্থাৎ কচুতলীৰ জনজাতীয় লোকৰ ভূমি বিক্ৰী কৰা কোনো এগৰাকী দালাল চক্ৰবিষয়াই এতিয়া ৰেহাই নোপোৱাটো খাটাং। এই দাবী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। যোনে জড়িত থাকে তাৰ ওপৰতে ব্যৱস্থা হ'ব, যি কোনোবা যদি বিষয় জড়িত আছে তাৰ ওপৰতো ব্যৱস্থা হ'ব, ইয়াত কোনো কম্প্ৰমাইজ নহয়। পিছে জনজাতীয় লোকৰ ভূমি দখলকাৰীৰ পক্ষত থিয় দিছে কংগ্ৰেছৰ একাংশ নেতা। এইসকল নেতাৰ বিৰুদ্ধে সৰব ভৱেশ কলিতা। এইটো মানে আমাৰ গৰিত কাম হৈছে, যিসকল বিৰোধী পক্ষ আছে তেওঁলোকে ৰাজনীতি কৰক, ৰাইজৰ লগত থাকি ৰাজনীতি কৰক, কিন্তু জনগোষ্ঠীসকলক কিয় তেওঁলোকে এনেকুৱা টৰ্চাৰত নামি পৰিছে, কিয় জনগোষ্ঠীয় মানুহৰ এভেকশ্যনত তেওঁলোকে যিসকলে এই মাটি বেদখল কৰি আছিল তেওঁলোকক উচতনি দিব গৈছে, মই এইটো কেনেধৰণৰ ৰাজনীতি আই ডোন্ট নো। ভূতৰংগত এইসকল লোকক অকণ পৰাৰ দিনত কংগ্ৰেছ দলে সংস্থাপন দিয়াৰ অভিযোগ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। ট্ৰাইবেল বেল্টত কোনো জেনেৰেল মানুহ যাব নোৱাৰে, তাত আকৌ অনুপ্ৰৱেশকাৰী গৈ বহিছে আৰু তাক কোনোবাই উচতনি দিছে, গতিকে ইয়াত কোনো ধৰণৰ কম্প্ৰমাইজ হ'বই নোৱাৰে। পিছে কংগ্ৰেছে মানি নলয় বিজেপিৰ অভিযোগ, মুখ্যমন্ত্ৰীয়ে দিয়া অভিযোগ নাকচ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। গতিকে মুখ্যমন্ত্ৰীৰ কথা বিশ্বাস গ্ৰহণযোগ্যতা নাই। মই কালিও ডিজিপি ডাঙৰীয়াক আহ্বান জনাইছোঁ, মই যদি ৰক্তপাতৰ বাবে দায়ী মুখ্যমন্ত্ৰীয়ে কবৰ দৰে মোৰ ওপৰত গোচৰ ৰুজু কৰক, মোক গ্ৰেপ্তাৰ কৰক। ইপিনে প্ৰায় দুশটা পৰিয়াল এতিয়াও কচুতলীত থকাৰ তথ্য প্ৰশাসনৰ। পিছে মাটি পাত্তা থকা এইসকল লোকক এতিয়া প্ৰশাসনে কি কৰিব সেয়া হ'ব লক্ষণীয়। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।